মানস বৰগোহাঁই বনাম মানস চলিহা দুয়োজনেই গুপ্তচৰ, তাকো নিষিদ্ধ ঘোষিত বিদ্রোহী সংগঠন আলফা স্বাধীনৰ বিৰুদ্ধে গুপ্তচৰ। এতিয়া এজন বন্দী ম্যানমাৰৰ ঘন জংঘলৰ মাজত আলফা স্বাধীনৰ চলমান কেম্পত। আলফা স্বাধীনৰ কেম্পত বন্দী গুপ্তচৰ মানস বৰগোহাঁয়ে সদৰি কৰিলে। গুৱাহাটীত আলফা স্বাধীনৰ বিৰুদ্ধে প্ৰশিক্ষণৰ মূল উদ্যোক্তা হ'ল এইজন। এওঁৰ নাম মানস চলিহা। আলফা স্বাধীনে প্ৰকাশ কৰিছে এখন ফটো। ফটোত অসম চৰকাৰৰ নেম প্লেট থকা এখন বাহনৰ সৈতে দেখা গৈছে এইজন মানস চলিহা। এতিয়া বন্দী মানস বৰগোহাঁয়ে দাবী কৰা গুৱাহাটীৰ এপাৰ্টমেণ্টটোত আজি উপস্থিত হৈ নিউজ এইটিনৰ সাংবাদিকে কি দেখিলে চাওক। যি তথ্য লাভ কৰিছোঁ যে এই এনক্লেভত, এই অট্টালিকাতে যোৱাকালি অসম আৰক্ষীৰ এটা দলে অভিযান চলাইছিল। মানস বৰগোহাঁই বাৰে বাৰে সেই ভিডিঅ'টোত এই এনক্লেভটোৰ কথা তেওঁ বৰ্ণনা কৰিছে যে এই স্থানতে কুচকাৱাজ চলিছিল অসম আৰক্ষীৰ চোৰাংচোৱাৰ সমগ্ৰ বিষয়ে। তাৰ মাজতে আজি যি ভিডিঅ'টোত, নতুন ভিডিঅ'টোত প্ৰকাশ পাইছে যে বশিষ্ঠ আৰক্ষী থানাৰ ছেকেণ্ড OC গৰাকীৰ নাম পোহৰলৈ আহিছে, ACP গৰাকীৰ নাম লোৱা হৈছে, প্ৰাক্তন অৰ্থাৎ অৱসৰপ্ৰাপ্ত এগৰাকী ACPৰ নাম লোৱা হৈছে। গতিকে আৰক্ষীৰ হেঁচাত মানসে আলফাৰ শিবিৰ পালে নেকি? নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। মানস বৰগোহাঁই বনাম মানস চলিহা দুয়োজনেই গুপ্তচৰ, তাকো নিষিদ্ধ ঘোষিত বিদ্রোহী সংগঠন আলফা স্বাধীনৰ বিৰুদ্ধে গুপ্তচৰ। এতিয়া এজন বন্দী ম্যানমাৰৰ ঘন জংঘলৰ মাজত আলফা স্বাধীনৰ চলমান কেম্পত। আলফা স্বাধীনৰ কেম্পত বন্দী গুপ্তচৰ মানস বৰগোহাঁয়ে সদৰি কৰিলে। গুৱাহাটীত আলফা স্বাধীনৰ বিৰুদ্ধে প্ৰশিক্ষণৰ মূল উদ্যোক্তা হ'ল এইজন। এওঁৰ নাম মানস চলিহা। আলফা স্বাধীনে প্ৰকাশ কৰিছে এখন ফটো। ফটোত অসম চৰকাৰৰ নেম প্লেট থকা এখন বাহনৰ সৈতে দেখা গৈছে এইজন মানস চলিহা। এতিয়া বন্দী মানস বৰগোহাঁয়ে দাবী কৰা গুৱাহাটীৰ এপাৰ্টমেণ্টটোত আজি উপস্থিত হৈ নিউজ 18ৰ সাংবাদিকে কি দেখিলে চাওক। যি তথ্য লাভ কৰিছোঁ যে এই এনক্লেভত, এই অট্টালিকাতে যোৱাকালি অসম আৰক্ষীৰ এটা দলে অভিযান চলাইছিল। মানস বৰগোহাঁই বাৰে বাৰে সেই ভিডিঅ'টোত এই এনক্লেভটোৰ কথা তেওঁ বৰ্ণনা কৰিছে যে এই স্থানতে কুচকাৱাজ চলিছিল অসম আৰক্ষীৰ চোৰাংচোৱাৰ সমগ্ৰ বিষয়ে। তাৰ মাজতে আজি যি ভিডিঅ'টোত, নতুন ভিডিঅ'টোত প্ৰকাশ পাইছে যে বশিষ্ঠ আৰক্ষী থানাৰ ছেকেণ্ড OC গৰাকীৰ নাম পোহৰলৈ আহিছে, ACP গৰাকীৰ নাম লোৱা হৈছে, প্ৰাক্তন অৰ্থাৎ অৱসৰপ্ৰাপ্ত এগৰাকী ACPৰ নাম লোৱা হৈছে। গতিকে আৰক্ষীৰ হেঁচাত মানসে আলফাৰ শিবিৰ পালে নেকি? নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।